নমস্কার ঠিক ক্রস কারেন্টৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো ষ্টুডিঅ'ৰ মজিয়াত মই অৰিন্দম বুঢ়াগোহাঁই আম আদমি পাৰ্টিৰ অসম শাখাত এতিয়া চূড়ান্ত অন্তঃকণ দল দেখিবলৈ পোৱা গৈছে অন্তঃকণ দল এনে পৰ্যায়ে পাইছেগৈ যে আম আদমি পাৰ্টিৰ যি ৰাজ্যিক কাৰ্যালয় সেই ৰাজ্যিক কাৰ্যালয়ৰ তলতে এখন সভা আহ্বান কৰা হৈছে আৰু সেই সভাতে এতিয়া গঠন কৰা হৈছে এখন সমিতি যিখন সমিতিত এতিয়া ক্ষোভিত যিসকল জিলা পৰ্যায়ৰ কৰ্মী আছিল সেই কৰ্মীসকলে অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকে নিৰ্বাচন কৰিছে এজন নতুন ৰাজ্যিক সভাপতি আৰু এনেকুৱা পৰ্যায় পাইছেগৈ যে এতিয়া অসম শাখাৰ যি আম আদমি পাৰ্টিৰ যি অসম শাখা তেওঁলোকৰ নেতৃত্বৰ বিৰুদ্ধে এতিয়া জিলা সমিতিসমূহে দ্ৰুহা চাৰিছে আৰু ভৱেন চৌধুৰী প্ৰাক্তন ৰাজ্যিক সভাপতিগৰাকীক এতিয়া জিলাসমূহলৈ যোৱাত সাংগঠনিক কাম কাজত জিলাসমূহলৈ যোৱাত তেখেতক বাধা আৰোপ কৰা হৈছে ৰাজনৈতিকভাৱে বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মন কৰিবলগীয়া আছে আম আদমি পাৰ্টিৰ পূৰ্বৰ যিখন সমিতি আছিল ৰাজ্যিক সমিতি সেই সমিতিখনৰ কাৰ্যকাল ইতিমধ্যেই উকলিছে ভৱেন চৌধুৰীৰ সভাপতিত্বৰ কাৰ্যকাল ইতিমধ্যেই শেষ হৈছে কিন্তু তাৰ পাছতো ভৱেন চৌধুৰীয়ে নতুনকৈ সভা আহ্বান কৰা নাই বা নতুন সমিতি এতিয়ালৈকে গঠন কৰা নাই আৰু তাৰ বাবে এতিয়া ক্ষোভিত হৈ আছে তৃণমূল পৰ্যায়ৰ কৰ্মীসকল আৰু ক্ষোভিত তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে আজিৰ দিনটোত সভা আহ্বান কৰি গঠন কৰিছে ৰাজ্যিক পৰ্যায়ৰ এখন সমিতি জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ নতুন আম আদমি পাৰ্টিৰ নতুন ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতি গঠন কৰা হৈছে আৰু এনেকৈ এতিয়া আম আদমি পাৰ্টিত অন্তঃকণ দল দেখিবলৈ পোৱা গৈছে আম আদমি পাৰ্টিৰ অসম শাখাত চূড়ান্ত অন্তঃকণ দল বিভাজন দেখিবলৈ পোৱা গৈছে আম আদমি পাৰ্টিত আপৰ প্ৰাক্তন সভাপতি ভৱেন চৌধুৰীক ৰাজনৈতিকভাৱে বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে দলীয় কামৰ বাবে কোনো জিলাতে যাব নোৱাৰিব ভৱেন চৌধুৰী এই নিষেধাজ্ঞা আৰোপ কৰা হৈছে এই সভাতে আৰু আপৰ কাৰ্যালয় প্ৰাংগণতে সভা আহ্বান কৰি এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেইবাখনো জিলাৰ প্ৰতিনিধিয়ে সভাৰ সিদ্ধান্ত মৰ্মে আম আদমি পাৰ্টিৰ নতুন ৰাজ্যিক সমিতি গঠন কৰা হৈছে আৰু প্ৰজেন সন্দিকৈ দিয়া হৈছে নতুন ৰাজ্যিক সমিতিৰ সভাপতিৰ দায়িত্ব আৰু নতুন কমিটি গঠন নকৰাৰ বাবে ক্ষোভিত হৈ আছিল দলীয় কৰ্মীসকল নতুন সমিতিৰ সিদ্ধান্তৰ বিপৰীতে আপৰ তৰফৰ পৰা নিলম্বন কৰা হৈছে কেইবাজনো কৰ্মীক ব্ৰজেন সন্দিকৈ অনুৰূপ বড়ো চন্দনজ্যোতি ফুকন আৰু মুদিন গগৈক নিলম্বন কৰা হৈছে আম আদমি পাৰ্টিৰ তৰফৰ পৰা জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আম আদমি পাৰ্টিৰ চূড়ান্ত অন্তঃকণ দল দেখিবলৈ পোৱা গৈছে যিহেতু পুৰণা সমিতিখনৰ কাৰ্যকাল ইতিমধ্যে শেষ হৈছে কিন্তু কাৰ্যকাল শেষ হোৱাৰ পাছতো নতুন সমিতি গঠন কৰা নাই আৰু দলৰ একাংশ কৰ্মীয়ে তৃণমূল পৰ্যায়ৰ কৰ্মী হওক বা জিলা পৰ্যায়ৰ নেতৃত্বই হওক তেওঁলোকে বিচাৰিছিল যে এখন নতুন মুখ সভাপতি পদৰ বাবে আহিব লাগে ডাক্তৰ ভৱেন চৌধুৰী নহয় অন্য এগৰাকী ব্যক্তি ৰাজ্যিক সভাপতিৰ পদত নিযুক্ত হ'ব লাগে কিন্তু দেখিবলৈ পোৱা গৈছে যে দলীয় নেতাসকলৰ দলীয় কৰ্মীসকলৰ এই সিদ্ধান্তৰ প্ৰতি কোনো ধৰণৰ সন্মান প্ৰদৰ্শন কৰা নাই কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই ৰাজ্যিক সমিতিয়ে যাৰ বাবে ক্ষোভিত হৈ আছে এইসকল তৃণমূল পৰ্যায়ৰ কৰ্মী তথা জিলা পৰ্যায়ৰ কৰ্মী আৰু ক্ষোভিত কৰ্মীসকলে আজিৰ দিনটোত গুৱাহাটীৰ আম আদমি পাৰ্টিৰ যি ৰাজ্যিক কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ তলতে কাৰ্যালয়ৰ প্ৰাংগণতে এখন সভা আহ্বান কৰিছে আৰু সভাৰ সিদ্ধান্ত অনুসৰি নতুনকৈ এখন সমিতি কাৰ্যনিৰ্বাহক সমিতি গঠন কৰা হৈছে আৰু সেই সমিতিৰ দায়িত্ব অৰ্পণ কৰা হৈছে নতুনকৈ দায়িত্ব অৰ্পণ কৰা হৈছে ব্ৰজেন সন্দিকৈক আৰু এনেকৈ এখন সমিতি গঠন কৰা হৈছে ৰাজ্যিক নেতৃত্বৰ সিদ্ধান্তৰ বিৰুদ্ধে আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যিক যিগৰাকী তত্বাৱধায়ক ৰাজ্যিক তত্বাৱধায়কগৰাকীয়ে কোনো ধৰণৰ এই দলীয় কৰ্মীসকলৰ অভাৱ অভিযোগসমূহৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু ডাক্তৰ ভৱেন চৌধুৰীৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন হৈ আহিছে সেই অভিযোগ আজি কেইবামাহ ধৰি দেখিবলৈ পোৱা গৈছে যে তেখেতে দলীয় কাম কাজসমূহত বৰ বিশেষ গুৰুত্ব আৰোপ নকৰে শেহতীয়াকৈ আজিৰ দিনটোত যি সভা আহ্বান কৰা হৈছে সভা আহ্বান কৰি সংবাদ মাধ্যমৰ সন্মুখত এই আচলতে ক্ষোভিত কৰ্মীসকলে ক্ষোভিত নেতাসকলে এই মন্তব্য প্ৰদান কৰিছে যে অসমত আম আদমি পাৰ্টিৰ যি সংগঠন সেই সংগঠন শক্তিশালী হোৱাটো ৰাজ্যিক নেতৃত্বই নিবিচাৰে আৰু সেইবাবে তেওঁলোকে সাংগঠনিক কাম কাজসমূহত বৰ বিশেষ গুৰুত্ব আৰোপ নকৰে কিন্তু তাৰ বিপৰীতে এটা ৰাজনৈতিক দল হিচাপে এই কৰ্মীসকলে বিচাৰিছে যে তেওঁলোকৰ সংগঠন শক্তিশালী হওক কিন্তু তেওঁলোকে যদি নিজাববীয়াকৈও কিবা কৰিব বিচাৰে তেনেহ'লেও ৰাজ্যিক সমিতিৰ তৰফৰ পৰা তেওঁলোকক বাধা আৰোপ কৰা হয় তেওঁলোকক পদে পদে বাধা আৰোপ কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈ আহিছে আৰু ইয়াৰ পূৰ্বেও এই অভিযোগ বিভিন্ন সময়ত উত্থাপন হৈ অহা দেখিবলৈ পোৱা গৈছিল কেইবাগৰাকীও কৰ্মীয়ে কেইবাগৰাকীও তৃণমূল পৰ্যায়ৰ নেতাই এই অভিযোগ উত্থাপন কৰি দলৰ পৰা পদত্যাগ কৰা দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পাছতেই এতিয়া সেই যি বিষয় বা যি অসন্তুষ্টি এই অসন্তুষ্টি এতিয়া চূড়ান্ত ৰূপ গ্ৰহণ কৰা চূড়ান্ত ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই ক্ষোভিত জিলা পৰ্যায় ক্ষোভিত কৰ্মীসকলে তৃণমূল পৰ্যায়ৰ কৰ্মী নেতাসকলে তেওঁলোকে আজিৰ দিনটোত
রাজ্যিক সমিতির রাজ্যিক যে কার্যালয় কার্যালয়ের তলতে এক সভা আহ্বান করেছে আর সভা আহ্বান করে এখন সমিতি গঠন করেছে আর নতুনক দায়িত্ব অর্পণ করেছে এগারী ব্যক্তিক রাজ্যিক সভাপতি হিসাবে। আর সেই সভার সিদ্ধান্ত মর্মে ডাক্তর ভবেন চৌধুরী প্রাক্তন সভাপতিগীক সাংগঠনিক কাম কাজত দলীয় কাম কাজত জেলাসমূহলৈ যাওয়ার ক্ষেত্র বাধা আরোপ করা হয়েছে আর তেখেতক রাজনৈতিকভাবে বর্জন করার সিদ্ধান্ত গ্রহণ করা হয়েছে। এনে পর্যায়ত পাইছেগৈ এতিয়া আম আদমি পার্টির অন্তঃকোণ দল। পুনর্বার জানাইছো সবিশেষ খবর, আম আদমি পার্টির নতুন সমিতি গঠন করা হয়েছে, ব্রজেন সন্দিকক দিয়া হয়েছে নতুন সভাপতির দায়িত্ব। পুরনা সমিতির মেয়াদ শেষ হওয়ার পাছতো নতুন সমিতি গঠন নকরার অভিযোগ উত্থাপন হয়েছিল আর সেই অভিযোগের পাছতে ক্ষোভিত হয়ে পড়েছিল, সেই অভিযোগ উত্থাপন করে ক্ষোভিত হয়ে পড়েছিল দলীয় কর্মীসকল। আর ক্ষোভিত দলীয় কর্মীসকলে আজির দিন সভা আহ্বান করে সিদ্ধান্ত গ্রহণ করেছে যে প্রাক্তন যেগুলি রাজ্যিক সভাপতি সেই সভাপতিগীক জেলাসমূহলৈ যাওয়ার ক্ষেত্র নিষেধাজ্ঞা আরোপ করা হয়েছে আর তেখেতে দলীয় কাম কাজত এই জেলাসমূহলৈ যাব নোৱাৰিব। আর শেহতীয়াকৈ আম আদমি পার্টি পদত্যাগ করা এগারী ব্যক্তির একটা ফেসবুক পোস্ট ভাইরাল হয়ে পড়া পরিলক্ষিত হয়েছে। হেমন্ত ফুকন নামৰ এগারী ব্যক্তিয়ে সামাজিক মাধ্যম যোগে লিখিছে যে এনে এক পর্যায় যে আহিব আমি অনুমান করব পাৰিছিলোঁ বাবে আলোচনার মাজেৰে সমস্যাটোৰ সমাধান কৰিবলৈ বারে বারে অনুরোধ করেছিল, কিন্তু অহংকার স্বেচ্ছাচারী মনোভাবৰ বাবে আমার কথা নুশুনিলে। চকুর আগত দলের এনে অশুদ্ধ পরিচালনা চাই থাকার অসীম ধৈর্য আমার নাই বাবে আমি দলের প্রাথমিক সদস্য পদৰ পৰা পদত্যাগ করেছিলো। এতিয়া কোৱাৰ অধিকার নাই যদিও কওঁ যে অহংকার এতিয়াও ত্যাগ করক, নহলে আপ অসমত্ব বাদেই গোটেই আম আদমি পার্টিটোয়ে নির্বাচন আয়োগের স্বীকৃতি বাতিল হয়ে যাব পাৰে। আর তেখেতে যে পদত্যাগ পত্র প্রেরণ করেছিল সেই পদত্যাগ পত্র আম আদমি পার্টির রাজ্যিক তত্ত্বাবধায়ক রাজেশ শর্মালে যে পদত্যাগ পত্র প্রেরণ করেছিল সেই পদত্যাগ পত্র তেখেতে ফেসবুক পোস্টত সংলগ্ন করে দিছে। 11 জুলাই তারিখে তেখেতে পদত্যাগ করেছে। তেখেতে লিখিছে যে অতি দুঃখেরে লক্ষ্য করেছো যে আম আদমি পার্টির বহু সদস্যই বর্তমানের রাজ্যিক নেতৃত্বর কেতবোর কাম কাজত অসন্তুষ্ট হয়ে তথা দলের সংবিধানত উল্লেখ থাকা রাজ্যিক পরিষদ এখন গঠনের বাবে কুচকাওয়াজ করেছে। গণতান্ত্রিকভাবে করবলে লওয়া এনে কামর প্রতি মই ব্যক্তিগতভাবে সমর্থন আগবাইছো, কিন্তু অতি দুঃখের লক্ষ্য করেছো যে এই কামটোর প্রতি সভাপতি আর অসমৰ তত্ত্বাবধায়কে সমর্থন করা নাই। সভাপতি আর তত্ত্বাবধায়কক মই ব্যক্তিগতভাবে অনুরোধ করো যে একাংশ সদস্যর এই কামটুক সমর্থন নকরিলেও তেওঁলোকক পূর্বরে পৰা করে অহার দরে এইবারও উপেক্ষা নকৰিব। আর এনেক দেখবলে পাওয়া গেছে এই অভিযোগ সমূহ কেবলমাত্র এইটোই একমাত্র অভিযোগ নহয়, ইয়ার পূর্বে অভিযোগ দেখবলে পাওয়া গেছে যে তৃণমূল পর্যায়ের নেতাকর্মী সকলের যুক্ত দাবি বা যুক্ত আসলে আহ্বান সেই সমূহের প্রতি রাজ্যিক নেতৃত্বই কোনো ধরনের ভ্রুক্ষেপ প্রদান নকরে আর যার পরিণতিত বহুদিনের পর ক্ষোভিত হয়ে আসছিল আম আদমি পার্টির তৃণমূল পর্যায়ের কর্মী সকল আর ক্ষোভিত কর্মী সকলে এটা গ্রহণ করেছে চূড়ান্ত সিদ্ধান্ত। পূর্বর সমিতিখনক আসলে বৃদ্ধাঙ্গুষ্ঠ প্রদর্শন করে রাজ্যিক নেতৃত্বক বুড়া আঙুলি দেখায় নতুন কার্যনির্বাহক সমিতি গঠন করেছে।